কামাখ্যা মন্দিৰলৈ যদি উঠা যিটো পথ সেইটো মানে একদম একা বেকা একদম শ্বিলঙৰ যোৱা ৰাস্তাৰ দৰে আৰু ৰাস্তাৰ মাজতে এইবোৰ যিবোৰ মানে মূৰ্তি বনাই থৈছে বা চিত্ৰ অংকন কৰি থৈছে সঁচাকৈ মানে বহুত ভাল লাগে সেইবোৰ দেখি আৰু সেউজীয়াৰ বুকুত এয়া নীলাচল পাহাৰৰ মানে ওপৰলৈ এতিয়া উঠি আছো আৰু কামাখ্যা মন্দিৰত গৈ সকলোকে লগ পাই আছো আৰু সেউজীয়াৰ মাজৰে এই যাত্ৰাখিনি কৰিবলৈ পাই মানে মনটো বহুত ফ্ৰেছ লাগি গৈছে দে একদম আৰু এতিয়া গাড়ী পাৰ্কিং কৰি এতিয়া মন্দিৰত প্ৰায় প্ৰৱেশ কৰিম আৰু আচলতে এইখিনি সময় মানে বৰ মানে অলপ বেয়াও লাগে অলপমান কি মন্দিৰ আহিলে মনটো ভালো লাগে কিন্তু সকলোৱে যেতিয়া মাতি থাকে মানে আহা প্ৰসাদ লোৱা চেণ্ডেল ধোৱা ফ্ৰী আছে কিন্তু এখন দোকানৰ পৰাহে বস্তু ল'ব পাৰি নহয় মানে প্ৰত্যেকখন দোকানতো যাব নোৱাৰি মানে একদম হাতত ধৰি কিছুমানে টানিবলৈ আহে এইখিনি অলপ বেয়া মানে কি ক'ম আৰু এতিয়া মাছ চৰণ চুই এয়া মানে কামাখ্যা ধামৰ মূল মন্দিৰত প্ৰৱেশ কৰিলোহি আৰু মাইসকলৰে মংগল কৰক আমাৰ পৰিয়ালটোৰ লগতে আপোনালোক সকলোৰে পৰিয়ালৰে মংগল কৰক তাৰে কামনা কৰিলোঁ আৰু দেখাই আছোঁ পৰিৱেশটো প্ৰথমতে ধূপ চাকি জ্বলাই লওঁ আৰু এই ৰাতিপুৱাতে বহুত মানুহ হৈছে বৰ্তমান 8:30 চাগে বজা নাই আৰু ইমান ৰাতিপুৱাতে ইমান ভিৰ হৈছে মন্দিৰত নহয় বহুত ভিৰ হৈছে দেই মন্দিৰত আৰু তথাপি এতিয়া আমি প্ৰৱেশ কৰি পটাপট ধূপ চাকি